চাহ শ্ৰমিক ৰাইজৰ বাবে বস্তিত বসবাস কৰা আদিবাসী সমাজৰ বাবে আৰু গাঁৱৰ জনগণৰ বাবে কোনোদিনেই কংগ্ৰেছ দলটোৱে ক্ষমতাত থাকি আন্তৰিকতাৰে সমাজৰ মৌলিক সমস্যা সমাধান কৰিবৰ বাবে চেষ্টা কৰা নাছিল এখন সমাজক আৰ্থ সামাজিকভাৱে শৈক্ষিকভাৱে সাংস্কৃতিকভাৱে আগুৱাই নিব লগা হ'লে নিশ্চিতভাৱে চৰকাৰ এখনৰ নিৰ্দিষ্ট পৰিকল্পনা থাকিব লাগিব নীতি থাকিব লাগিব আৰু কাৰ্যসূচী থাকিব লাগিব গতিকে সেই কাৰ্যসূচী নীতি পৰিকল্পনা কংগ্ৰেছৰ দিনত অভাৱ আছিল ষাঠি বছৰ কেশ তেখেতসকলে ৰাজত্ব কৰিলে তেখেতসকলৰ নিজৰ কংগ্ৰেছৰ আত্মীয় কুটুমক টকা পইচাৰে ধনী কৰি আৰু সমাজত শান্তিপ্ৰিয় জনতাৰ মাজত ধৰ্মৰ নামত ভাষাৰ নামত সম্প্ৰদায়ৰ নামত বিভিন্ন দশকত বিভাজন নীতি প্ৰয়োগ কৰি আৰু বৈষম্যমূলক কাম কাজে অসমীয়া সমাজখনক দুৰ্বল কৰা ষড়যন্ত্ৰত কংগ্ৰেছে ষাঠি বছৰে লিপ্ত হৈছিল আৰু এতিয়াও তেখেতসকলে এই ষড়যন্ত্ৰত লিপ্ত আছে গতিকে সেইবাবে কংগ্ৰেছে যিখিনি কাম পূৰ্বতে আমাৰ ক্ষেত্ৰত কৰি গৈছে এইবিলাক কথা আমি সজাগ সচেতন নাগৰিকে অসমীয়া সমাজে পাহৰি যোৱা উচিত নহয় আৰু বিশেষকৈ চাবোৱাৰ দৰে সংগ্ৰামী সমাজে এই কথা প্ৰতিটো মুহূৰ্ততে মনত ৰখা উচিত কাৰণ এই চাবুৱা সংগ্ৰামী সমাজখনে অসমৰ জাতীয় জীৱনত বহু উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে গতিকে সামাজিক চেতনা প্ৰদান কৰাৰ লগতে জাতীয় চেতনা উদ্বুদ্ধ হৈ জাতিটোৰ বাবে নিষ্ঠাৰে কাম কৰাৰ বাবেও এই চাবুৱা সংগ্ৰামী সমাজে অসমৰ জনজীৱনত বিশেষ অনুপ্ৰেৰণা আগবঢ়াইছে গতিকে মই আশা কৰিম যে পৰম শ্ৰধা ৰাইজ বৰ্তমান যিবিলাক বিৰোধী দলে যিবিলাক শ্লোগান লৈ আপোনালোকৰ মাজত প্ৰৱেশ কৰিছে এই দুয়োটা বিৰোধী দল আপে হওক বা এ জে পিয়ে হওক এই দুয়োটা দলক আজি অসমৰ ৰাজনীতি প্ৰেক্ষাপটত কোনে আজি অৱস্থান কৰা হৈছে ইয়াৰ মূলতে হ'ল কংগ্ৰেছৰ ষড়যন্ত্ৰমূলক নীতি কাৰণ এই কংগ্ৰেছ দলটোৱে পুনৰ তেখেতসকলে নিজেই আত্মপ্ৰকাশ নকৰি বেলেগ বেলেগ দলৰ নামেৰে আকৌ আমাৰ শান্তিপ্ৰিয়ৰ জনসাধাৰণৰ মাজত অশান্তি বিচিচাৰ বাবে ৰাজনীতিক ষড়যন্ত্ৰ ৰচনা কৰিছে কাৰণ আপোনালোকে তেখেতসকলৰ ভূমিকাবিলাক যদি একবিংশ শতিকাত যুক্তি সহকাৰে ফহিয়াই চাই উত্তৰটো তাতেই বিচাৰি পাব এই সৰ্বানন্দ সোণোৱালৰ কথা শুনিব নালাগে কেৱল বিবেকৰ দ্বাৰা পৰিচালিত হৈ প্ৰকৃত বিবেচনাৰে আপোনালোকে সমাজখন আগুৱাই নিব লাগিব ভাল আৰু বেয়া ইয়াৰ পাৰ্থক্য বিচাৰি উলিয়াব লাগিব আৱেগিকভাৱে কোনোবা মানুহৰ বক্তব্য শুনিয়ে তাত আপুনি উত্তেজিত হোৱাৰ কোনো যুক্তিযুক্ততা নাই বিবেক যিহেতুকে আছে বিবেকৰ দ্বাৰা বিবেচনা কৰি আপোনালোকে উচিত বিচাৰ দিয়াটো নিশ্চিতভাৱে বিবেকবান ভোটাৰৰ দায়িত্ব আৰু কৰ্তব্য মই ভাবোঁ যে সেইখিনি কাম চাবুৱা সংগ্ৰামী সমাজখনে ভালদৰে বুজি পায় আৰু সেই কাম কৰিব আজিৰ তাৰিখত মই ইমানেই কওঁ বিজেপি থকালৈকে এইখন দেশত এইখন ৰাজ্যত সমন্বয় থাকিব ভাতৃত্ববোধ থাকিব আৰু উন্নয়ন সম্ভৱ হ'ব কাৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপত আপোনালোকে দেখিছে অসম চৰকাৰৰ সৈতে মিলি এই অভাজনক যেতিয়া আপোনালোকে মুখ্যমন্ত্ৰী পাতিছিল তেতিয়াৰ পৰাই আমি বিভিন্ন ধৰণৰ উগ্ৰপন্থীৰ সৈতে আমি আলাপ আলোচনা কৰি অসমত শান্তি ঘূৰাই অনাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলোঁ বড়ো কাৰ্বি ডিমাছা আৰু আলফা লগতে বিভিন্ন ধৰণৰ আদিবাসী এই সকলোৰে সৈতে শান্তিপূৰ্ণ আলোচনাৰ মাজেৰে আজি অসমত শান্তি ঘূৰাই অনাৰ বাবে যিখিনি পদক্ষেপ বিজেপি নেতৃতাধীন চৰকাৰখনে গ্ৰহণ কৰিলে ফলপ্ৰসূ হৈছে আজি সমগ্ৰ অসমতে শান্তি আহিছে শান্তি অহাৰ বাবেই আজি ৰাইজে নিষ্ঠাৰে কাম কৰিছে আৰু যাৰ বাবে প্ৰগতি সম্ভৱ হৈছে আৰু চৰকাৰৰ আঁচনিবিলাকো সময়মতে সম্পূৰ্ণ হৈছে গতিকে ৰাইজৰ অংশগ্ৰহণেই চৰকাৰৰ মনোবল বৃদ্ধি কৰিছে ৰাইজৰ সহযোগিতাই চৰকাৰৰ হাত শক্তিশালী কৰিছে ৰাইজৰ সহযোগিতাৰ আন্তৰিকতাই আজি আমাৰ মাজত সমন্বয়ৰ দ্বাৰা সমাজ শক্তি ওলোৱাৰ পথত গতিকে মই ভাবোঁ যে মোদী ডাঙৰীয়াই অহা পঁচিছ বছৰৰ ভিতৰত ভাৰত ৰাষ্ট্ৰক বিশ্ব শ্ৰেষ্ঠ উন্নত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাৰ যি লক্ষ্য ভাৰতবৰ্ষে এশ চল্লিছ কোটি জনগণৰ বাবে দিছে সেই লক্ষ্যত উপনীত হ'বৰ বাবে আমি অসমৰ পৰাও তিনি কোটি চল্লিছ লাখ লোকে এই কামত আত্মনিয়োগ কৰিব লাগিব আমিও বিচাৰোঁ এই চাবুৱা ভাৰতবৰ্ষতে নহয় বিশ্বৰ বেকুট শক্তিশালী অঞ্চল হিচাপে পৰিচয় লাভ কৰক আৰু এই শক্তিশালী পৰিচয় পাব লগা হ'লে নিশ্চিতভাৱে উঠি অহা ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ ক্ষেত্ৰত সাংস্কৃতিক ক্ষেত্ৰত আৰু ক্ৰীড়া ক্ষেত্ৰত শক্তিশালী ৰূপত গঢ় দিব লাগিব এই তিনি মহাশক্তি যেতিয়া মহামিলন হ'ব কোনোবা মানুহৰ ব্যক্তিত্বত সেই ব্যক্তি হ'ব বিশ্ব শ্ৰেষ্ঠৰ পাকৈত ব্যক্তি আদৰ্শ নাগৰিক আৰু সফল ব্যক্তি আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত